আজি আমি সন্মান বেল দিবলৈ বাধ্য হৈছোঁ, কাৰণ চৰকাৰখনে আমাক ৰন্ধনকৰ্মীসকলক বাৰম্বাৰ বঞ্চিত কৰি আহিছে। যোৱা সময়ছোৱাত আমাৰ 2022 চনৰ মাননি দিয়াই নাছিল, জানুৱাৰী ফেব্ৰুৱাৰী এই দুই মাহৰ মাননি কেন্দ্ৰ চৰকাৰে মাত্ৰ দিছিল আৰু অসম চৰকাৰৰ ভাগটো দিয়াই নাছিল। যোৱা অক্টোবৰ মাহত আমি আন্দোলন কৰাৰ ফলস্বৰূপে পূজাৰ আগে আগে আমাক মাত্ৰ 3500 টকা, অৰ্থাৎ অসম চৰকাৰে যি 500 টকীয়াৰ ভাগ সেই 500 টকাটো দিলাক। তাৰপিছত আৰু কেন্দ্ৰ চৰকাৰৰ ভাগটো দিয়া নাই। সেই কেন্দ্ৰ চৰকাৰৰ ভাগটো নিদিয়াৰ কাৰণে আমাৰ 28 অক্টোবৰত আমি পুনৰ শিক্ষা সঞ্চালকৰ ওচৰত যাই আমি স্মাৰকপত্ৰ প্ৰদান কৰিলোঁ আৰু আমাৰ যি আলোচনা আছিল সেই আলোচনাক লৈ সেই আলোচনা মৰ্মে শিক্ষা সঞ্চালকে ক'লে যে আপোনালোকক 15 তাৰিখৰ ভিতৰতে পইচাটো দিয়া হ'ব আৰু এই পইচাটো দিয়াৰ কাৰণে যো জা চলি আছে। কিন্তু যেতিয়া আমাৰ 15 তাৰিখ ক'ত পাৰ হৈ গ'ল, তাৰপিছত 25 নৱেম্বৰলৈকে আমাৰ পইচাটো নিদিয়াত 25 নৱেম্বৰত আমি আন্দোলনৰ কাৰ্যসূচী পুনৰ ঘোষণা কৰিলোঁ। এই আন্দোলন সমগ্ৰ অসমৰ প্ৰত্যেকখন জিলাৰ প্ৰতিটো ব্লকতে এই আন্দোলন হ'ল আৰু সেই আন্দোলনৰ ফলস্বৰূপে 26 নৱেম্বৰত মাননীয় শিক্ষামন্ত্ৰীয়ে টুইটাৰ যোগে জনালে যে বকেয়া মাননী ৰন্ধনকৰ্মীসকলক দিয়াৰ ব্যৱস্থা কৰিছে, এসপ্তাহৰ ভিতৰতে পইচাটো দিব। কিন্তু এতিয়া আমি পইচাটো পাই যে দেখিলোঁ আমাৰ বকেয়া মাননী আছে 8 মাহ, কিন্তু আমাক পইচা দিলে মাত্ৰ 5 মাহ আৰু 3 মাহৰ পইচা ক'ত? আৰু এই 3 মাহৰ পইচাৰ কাৰণে আমি আৰু আন্দোলন কৰিব লাগিব নেকি? সেইকাৰণে লগতে আমাৰ আৰু দাবী আছে। আমাৰ মূলতঃ আৰু দাবী হ'ল আমাৰ প্ৰতি মাহৰ পইচা পিছৰ মাহৰ প্ৰথম সপ্তাহত দিয়াৰ ব্যৱস্থা কৰক, ৰন্ধনকৰ্মীসকলক খুব কমেও 7000 টকা মাননী অসম চৰকাৰে প্ৰদান কৰক, লগতে ৰন্ধনকৰ্মীসকলৰ মাননী নিয়মীয়াকৈ কৰক আৰু বছৰৰ 12 মাহৰ কাৰণে মাননী দিয়ক। এই দাবীৰ ভিত্তিত আমি আন্দোলন কৰি আছোঁ। ইয়াৰ লগত আমাৰ আনুষাংগিক দাবী আৰু কেইবাটাও আছে, কিন্তু চৰকাৰে মাত্ৰ মাননীটোহে যদি চেকাচৰকৈ দিছে, কিন্তু বাকী দাবীৰ প্ৰতি কিন্তু কোনো ধৰণৰ কাণসাৰ কৰা নাই। সেইকাৰণে আমি অহা 6 জানুৱাৰী তাৰিখে পুনৰ সমগ্ৰ অসমৰ প্ৰতিখন জিলাত প্ৰতিটো ব্লকৰ পৰা আমাৰ হাজাৰ হাজাৰ ৰন্ধনকৰ্মী গুৱাহাটীত উপস্থিত হ'ব। আমাৰ বকেয়া মাননী আদায় দিয়াৰ ক্ষেত্ৰত, ৰন্ধনকৰ্মীক নিয়মীয়া কৰ্মী হিচাপে নিযুক্তি প্ৰদান কৰাৰ ক্ষেত্ৰত আৰু অসম চৰকাৰে বাকী ৰাজ্য চৰকাৰে যেনেকুৱাকৈ অতিৰিক্ত মাননী ৰন্ধনকৰ্মীসকলক যোগান ধৰিছে, আমাৰ অসম চৰকাৰেও অসমৰ ৰন্ধনকৰ্মীসকলক অতিৰিক্ত মাননী যোগান ধৰাৰ ক্ষেত্ৰত আমি আন্দোলনৰ পক্ষত গৈ আছোঁ।